বন্ধু বান্ধবী সকল, আকৌ এবাৰ স্বাগতম জানাইছো মোৰ ইউটিউব কেৰিয়ৰ চেনেললৈ। আজি মই আপোনালোকৰ লগত অসম হিষ্ট্ৰীৰ 10টা গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম আৰু এই প্ৰশ্নবোৰৰ সৈতে আপোনালোকৰ লগত সৰু সৰু কথাও আলোচনা কৰিম যিবিলাকে আপোনালোকক নিশ্চয় কামত দিব। তেনেহ'লে সময় নষ্ট নকৰি আজিৰ এই ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো আৰম্ভ কৰোঁ। ইয়াত কোৱা হৈছে, কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা প্ৰাগজ্যোতিষপুৰৰ ৰজাজন কোন আছিল? প্ৰাগজ্যোতিষপুৰ আছিল আমাৰ অসমৰ একেবাৰে পুৰণি নাম, প্ৰাগজ্যোতিষ বা কামৰূপ। সেই সময়ত কোনজন ৰজা আছিল যিয়ে কুৰুক্ষেত্ৰ ৰণত অংশগ্ৰহণ কৰিছিল? উত্তৰটো হ'ব ভগদত্ত। কোন আছিল? ভগদত্ত। এতিয়া আমি জানিব লাগিব যে কুৰুক্ষেত্ৰৰ ৰণ কাৰ কাৰ মাজত হৈছিল। কুৰুক্ষেত্ৰৰ ৰণ পাণ্ডৱ আৰু কৌৰৱৰ মাজত হৈছিল। এই কুৰুক্ষেত্ৰ ৰণত ভগদত্তই অংশগ্ৰহণ কৰিছিল। কিয় কৰিছিল এইখিনিতে জানি লওঁ। ভগদত্তৰ এজনী জীয়েক আছিল, নাম কি আছিল? ভানুমতী। এই ভানুমতীক কৌৰৱৰ ৰজা, সেই সময়ত কৌৰৱৰ ৰজা আছিল দুৰ্যোধন, দুৰ্যোধনলৈ তেওঁৰ জীয়েক ভানুমতীক বিয়া দিছিল। সেইকাৰণে ভগদত্তই হয়তো বাধ্য হৈ বা ইচ্ছাকৃতভাৱে কি কৰিছিল, পাণ্ডৱৰ বিৰুদ্ধে কৌৰৱৰ হৈ যুঁজ দিছিল। ভগদত্ত আছিল নৰকাসুৰৰ পুত্ৰ, এইখিনি আমি জানি লওঁ। নৰকাসুৰৰ পুত্ৰ আছিল ভগদত্ত আৰু ভগদত্তৰ পুত্ৰ আছিল বজ্ৰদত্ত। এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ। দ্বিতীয়টো প্ৰশ্ন, নৰকে প্ৰতিষ্ঠা কৰা ৰাজবংশটোৰ নাম কি আছিল? নৰক বা নৰকাসুৰ কোন ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল? উত্তৰটো হ'ব ভৌম বংশ। কি বংশ? ভৌম বংশ। তেওঁ কি কৰিছিল? দানৱ বংশৰ একেবাৰে শেষৰজন ৰজা, একেবাৰে শেষৰজন ৰজা কোন আছিল? ঘটকাসুৰ। কি আছিল? ঘটকাসুৰ। এই ঘটকাসুৰক বধ কৰি ভৌম ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল। আনহাতে দানৱ বংশৰ প্ৰতিষ্ঠাপক ৰজা কোন আছিল, এইখিনিতে আমি জানি লওঁ। দানৱ বংশৰ প্ৰতিষ্ঠাপক ৰজা আছিল মহিৰংগ দানৱ। হ'ব, এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ, তিনি নম্বৰ প্ৰশ্নলৈ। নীলাচল পাহাৰৰ ওপৰত কামাখ্যা দেৱীৰ মন্দিৰ কোনে সাজিছিল? এই কামাখ্যা মন্দিৰ, এই কামাখ্যা মন্দিৰৰ ৰিলেটেড বহুতো প্ৰশ্ন আহি থাকে সময়ে সময়ে। এই নীলাচল পাহাৰৰ ওপৰত কামাখ্যা দেৱীৰ মন্দিৰটো সাজিছিল নৰকাসুৰে। মনত ৰাখিব, নৰকাসুৰে কি কৰিছিল, এই কামাখ্যা মন্দিৰটো প্ৰথমে সাজিছিল। এতিয়া আমি আহিম চাৰি নম্বৰ প্ৰশ্নলৈ। কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কোনে কৰিছিল? ইতিমধ্যে আমি পাইছোঁ যে নীলাচল পাহাৰৰ ওপৰত কামাখ্যা দেৱীৰ মন্দিৰ আছে, এই মন্দিৰটো পুনৰ নিৰ্মাণ কোনে কৰিছিল? উত্তৰটো হ'ব শুক্লধ্বজ বা চিলাৰায়। কোনে সাজিছিল? শুক্লধ্বজ বা চিলাৰায়ে এই কামাখ্যা দেৱীৰ মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিল। এতিয়া আপোনালোকে হয়তো চিন্তা কৰি আছে যে এই কামাখ্যা দেৱীৰ মন্দিৰ পুনৰ নিৰ্মাণ কিয় কৰিলে, যিটো নৰকে নৰকাসুৰে বনাইছিল পুনৰ নিৰ্মাণ কিয় কৰিলে? ইয়াৰ আঁৰত এটা কাহিনী আছে, মই সৰুকৈ কৈ যাওঁ। কোচ ৰাজ্য আক্ৰমণৰ সময়ত কালাপাহাৰ নামে এজন সেনাপতি আছিল, কামাখ্যা মন্দিৰ আৰু হয়গিৰি মন্দিৰৰ অশেষ ক্ষতি কৰিছিল বা ধ্বংস কৰিছিল। কোনে কৰিছিল? কালাপাহাৰ। কালাপাহাৰ এজন মানুহৰ নাম যিজন গৌৰৰ নবাবৰ সেনাপতি আছিল। এইবিলাক কথা পিছত হয়তো আপোনালোকে জানিব। এতিয়া আমি আহিম পাঁচ নম্বৰ প্ৰশ্নলৈ। মোগলে ভাৰতত শাসন প্ৰতিষ্ঠা কৰাৰ সময়ত অসমত কোচ ৰাজ্যৰ ৰজা কোন আছিল? ভাৰতত যেতিয়া মোগল সাম্ৰাজ্য আৰম্ভ হৈছিল, বাবৰে যেতিয়া লোদি বংশৰ ৰজা ইব্ৰাহিম লোদিক যেতিয়া পৰাস্ত কৰি 1526 চনত মোগল সাম্ৰাজ্য আৰম্ভ কৰিছিল, কিমান চনত? 1526 চনত। সেই সময়ত অসমত কোচ ৰাজ্যৰ ৰজা কোন আছিল? উত্তৰটো হ'ব বিশ্ব সিংহ। আমি ইতিমধ্যে পাইছোঁ বিশ্ব সিংহই কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক ৰজা আছিল। 1515 চনত তেওঁৰ কোচ ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। তেওঁ শাসন কৰিছিল 25 বছৰ 40 চনলৈ আৰু সেই সময়তে কি কৰিছিল, বাবৰে মোগল সাম্ৰাজ্য আৰম্ভ কৰিছিল। মনত ৰাখিব, বহুত গুৰুত্বপূৰ্ণ কথা হয় এইবোৰ। এতিয়া আহিম আমি ছয় নম্বৰ প্ৰশ্নলৈ। ভগনীয়া ৰজা কাক বুলি জনা যায়? উত্তৰটো হ'ব জয়ধ্বজ সিংহ। জয়ধ্বজ সিংহক ভগনীয়া ৰজা কোৱা হৈছিল। কিয় কোৱা হৈছিল?
হলহ 62 চনত কিমান চনত হলহ 62 চনত কি কৰিছিল মিৰজুমলাই অসম আক্ৰমণ কৰিছিল আৰু আহোমক পৰাজিত কৰিছিল আৰু হেই সময়ত এই জয়দেৱ সিংহ হৰগদেউ জয়দেৱ সিংহই ৰাজধানী এৰি পলাই গৈছিল বা পলাবলৈ বাধ্য হৈছিল হেই কাৰণে তেওঁক কোৱা হৈছিল ভগনীয়া ৰজা মনত ৰাখিব এতিয়া আমি আহিম নেক্সট প্ৰশ্নলৈ সাত নম্বৰ প্ৰশ্ন আহোমৰ কোন ৰজাৰ দিনৰ পৰা ৰজাসকলক স্বৰ্গদেউ বলা হৈছিল কোন ৰজা দিনৰ পৰা তেনেহ'লে উত্তৰটো হ'ব চুহুংমুং এই চুহুংমুঙৰ দিনৰ পৰা এই স্বৰ্গদেউ যিটো টাইটেল সেইটো এড কৰা হৈছিল স্বৰ্গদেউ কিয় কোৱা হৈছিল আহোমসকলে নিজকে লেংডন অৰ্থাৎ স্বৰ্গৰ ৰজা ইন্দ্ৰৰ বংশধৰ বুলি ভাবিছিল ইয়াৰ পৰা তেওঁলোকে স্বৰ্গদেউ হ'ল বুলি জনা যায় চুহুংমুং ৰাজত্বকালৰ পৰা ৰজাক স্বৰ্গদেউ বুলি কোৱা হয় এতিয়া আমি ইতিমধ্যে জানিলোঁ ৰজা হৈ তেওঁ হিন্দু মতে কি নাম ল'লে স্বৰ্গ নাৰায়ণ আন এটা নাম লৈছিল তেওঁ কি নাম লৈছিল স্বৰ্গ নাৰায়ণ মনত ৰাখিব স্বৰ্গ নাৰায়ণ বুলি যদি কাক কোৱা হয় তেনেহ'লে এই চুহুংমুং স্বৰ্গদেউ চুহুংমুঙক কোৱা হ'ব এইবিলাকো কথা জানিব লাগিব এতিয়া আমি আহিম নেক্সট প্ৰশ্নলৈ আঠ নম্বৰ প্ৰশ্নলৈ চুহুংমুঙে সৃষ্টি কৰা পদবীটোৰ নাম কি আছিল চুহুংমুঙে কোন পদবী সৃষ্টি কৰিছিল উত্তৰটো হ'ব বৰপাত্ৰ গোহাঁই ইয়াৰ আগতে বৰ বুঢ়াগোহাঁই আৰু বৰগোহাঁই আছিল এই বুঢ়াগোহাঁই আৰু বৰগোহাঁই চুকাফাই সৃষ্টি কৰিছিল এইবিলাক কিয় সৃষ্টি কৰিছিল এইবিলাকো অলপ জানি লওঁ যে কেতিয়াবা উপযুক্ত ৰজা নথকাত এইবোৰ এই পদবীৰ সৃষ্টি কৰিছিল আৰু একোটা একোটা অঞ্চল বা ঠাইৰ শাসন হিচাপে তেওঁলোকক দায়িত্ব দিয়া হৈছিল চুকাফাই বুঢ়াগোহাঁই আৰু বৰগোহাঁই নামৰ পদবী সৃষ্টি কৰিছিল আৰু স্বৰ্গদেউ চুহুংমুঙে বৰপাত্ৰ গোহাঁই নতুনকৈ যোগ দিছিল মনত ৰাখিব এতিয়া আমি আহিছোঁ ন নম্বৰ প্ৰশ্নলৈ ফাটিয়াই ইব্ৰিয়া গ্ৰন্থৰ ৰচককণ ফাটিয়াই ইব্ৰিয়া এটা কিতাপ আছিল এই কিতাপটো কোনে লিখিছিল উত্তৰটো হ'ব চিহাবুদ্দিন তালিচ চিহাবুদ্দিন তালিচে এইখন কিতাপ লিখিছিল আহোম ৰজা জয়দেৱ সিংহৰ শাসনকালত আমি ইতিমধ্যে পাইছোঁ জয়দেৱ সিংহ যেতিয়া শাসন কৰিছিল মোগল সম্ৰাট ঔৰংগজেৱে কি কৰিছিল বংগদেশৰ শাসক মিৰজুমলাই অসম আক্ৰমণ কৰিছিল আৰু সেই সময়ত এই মিৰজুমলাৰ লগত এই মিৰজুমলাৰ লগত এইজন লেখক অসমত আহিছিল আৰু এই চিহাবুদ্দিন তালিচ কি কৰিছিল এইখন কিতাপ লিখিছিল এতিয়া আহিম একেবাৰে আমি শেষৰটো প্ৰশ্নলৈ উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল উমানন্দ যিটো নদীদ্বীপ আছে সেই নদীদ্বীপত এটা ই আছে মন্দিৰ আছে উমানন্দ মন্দিৰ এইটো কোনে লিখিছিল উত্তৰটো হ'ব গদাধৰ সিংহই ইয়াৰ লগত আৰু এটা কথা জানি লওঁ যে চন্দ্ৰকান্ত সিংহই এটা মন্দিৰ স্থাপন কৰিছিল তাতে সেই মন্দিৰটোৰ নাম আছিল চন্দ্ৰশেখৰ মন্দিৰ আৰু এটা মন্দিৰ আছে হৰগৰি মন্দিৰ এই সেই হৰগৰি মন্দিৰটো গৰীনাথ সিংহই ই কৰিছিল বনাইছিল তেনেহ'লে আমি ইয়াত দুটা আৰু মন্দিৰৰ নাম পালোঁ এটা হ'ল চন্দ্ৰশেখৰ মন্দিৰ আৰু আন এটা হ'ল হৰগৰি মন্দিৰ হৰগৰি মন্দিৰ এই হৰগৰি মন্দিৰটো বনাইছিল গৰীনাথ সিংহই আৰু চন্দ্ৰশেখৰ মন্দিৰটো বনাইছিল চন্দ্ৰকান্ত সিংহই আৰু প্ৰশ্নত দিয়া উমানন্দ মন্দিৰটো বনাইছিল গদাধৰ সিংহই মনত ৰাখিব এইখিনি আছিল আজিৰ ভিডিঅ'ৰ দহটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি এনেকুৱা ভিডিঅ' আগলৈ আপোনালোকে চাব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় জনাব আৰু কিবা যদি মডিফাই কৰিব লাগে সেইখিনি কথাও আমাক জনাই দিব তেনেহ'লে তেনেকুৱা ভিডিঅ' বনাই আপোনালোকৰ কাষত লৈ আহিবলৈ মই যত্ন কৰিম তেনেহ'লে আজিলৈ আহক ধন্যবাদ